মৈৰাবাৰীত মিশন ড্ৰাগছ অব্যাহত আছে। মৈৰাবাৰীত এটাৰ পাছত এটাকৈ ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে। যোৱা নিশা মৈৰাবাৰী আৰক্ষীয়ে এক গোপন ক্ষুদ্ৰৰ পম খেদি অভিযান চলাই এজন অবৈধ ড্ৰাগছ ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। মৈৰাবাৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ছাব্বিৰ আলীৰ নেতৃত্বত মৈৰাবাৰীৰ লোচনাবৰী গাঁৱৰ 6 নং ৱাৰ্ডৰ পৰা ড্ৰাগছসহ হাতেলুটে গ্ৰেপ্তাৰ কৰে অবৈধ ড্ৰাগছ ব্যৱসায়ীজনক। গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ ব্যৱসায়ীজন লোচনাবাৰী গাঁৱৰ ইন্নছ আলীৰ পুত্ৰ ইনামুল ইছলাম বুলি জানিব পৰা গৈছে। ড্ৰাগছ ব্যৱসায়ীজনৰ পৰা আৰক্ষীয়ে 20টা নিষিদ্ধ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিবলৈ সক্ষম হয়। ড্ৰাগছ ব্যৱসায়ী ইনামুল ইছলামৰ লগত বৃহৎ ড্ৰাগছ ব্যৱসায়ী চক্ৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে লোচনাবাৰীৰ স্থানীয় লোকে। গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ ব্যৱসায়ীজনক বৰ্তমান মৈৰাবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে। কিমানটা কণ্টেইনাৰ পোৱা গৈছে? মৈৰাবাৰী আৰক্ষী মহোদয় ছাবিৰ আলী ছাৰে আহি পেলাই ইনামুলৰ লগত মানে 20টা কণ্টেইনাৰ হোৱাৰ কাৰণে ধৰিছে। ইনামুল কোন হয়? লোচনাবাৰী 6 নং ৱাৰ্ডৰ তাৰমানে ইতিমধ্যে যাক এৰেষ্ট কৰিছে ইনামুল হক, তাৰ নামেই ইনামুল হক। ইনামুল হক কিমানটা পাইছে কণ্টেইনাৰ? 20টা। খালী কণ্টেইনাৰ ফুল নাই, সব কণ্টেইনাৰ ভৰ্তি আছে। মৈৰাবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ নেক্সট। বহাগী উৎসৱ উদযাপন সমিতি মালৈবাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মে'ত মালৈ ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ। 17 মে'ৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব 4th অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেশৰে চন্দ্ৰমা কালে ধাৰে আভৰে ও মোৰে চন্দ্ৰমা আনহাতে 18 মে'ৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভঁৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। বোলাও হরি, এ মজা ভালে আছে, একো না, বেয়া না বাবা, সুধাকে সুধি যাও। ও এনেকে ছোৱালী হাত দাগি নিদিবা, কমল ভনীয়েকলে মনত পৰি যা। আহক মালৈবাৰীৰ মালৈ ক্ষেত্ৰলৈ 17 আৰু 18 মে'ত আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুট বুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।